অসমতে এলাগি অসমীয়া ছবি মুক্তিৰ পূৰ্বে ৰণৰ অস্তিত্ব ৰণ এনে এক ঘটনাই সংঘটিত হৈছে ঢেকিয়াজুলি কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনত সন্মিলনখনৰ প্ৰৱেশদ্বাৰৰ কাষৰ পৰা আতৰাই পেলোৱা হ'ল মুক্তি পাবলগীয়া নতুন অসমীয়া চলচ্চিত্ৰ ৰণৰ হল্ডিং তাৰ পৰিৱৰ্তে এক পৰিত্যক্ত স্থানত পেলাই থলে চিনেমাখনৰ বেনাৰ বিহু সমিতিৰ কেইবাগৰাকী কাৰ্যকৰ্তাৰ নিৰ্দেশ মৰ্মেহে প্ৰৱেশদ্বাৰৰ দাঁতিতে লগোৱা হৈছিল হল্ডিংখন তাৰ পিছতো কোন দুষ্কৃতিকাৰীয়ে কৰিলে এই মৰহা মুমূৰ্ষ অৱস্থাত থকা অসমীয়া চিনেমাক পুনৰ জীয়াই তুলিবলৈ অসমৰ শিল্পী কলা উফলিয়ে কৰিছে আপ্ৰাণ চেষ্টা গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিছে অসমীয়া চিনেমা তেনে সময়ত জাতিৰ গৃহদৃশ এই কৰ্মকাণ্ড নিঃসন্দেহে গৰিহণাৰ যোগ্য অতিকৈ দুৰ্ভাগ্যজনক বিষয় যে নিকৃষ্ট কাণ্ড বুলি ক'ব লাগিব কাৰণ আমি ঢেকিয়াজুলিৰ পৰা কেইজনমান উদ্যমী যুৱকে এখন চলচ্চিত্ৰ অসমীয়া চিনেমা আমি নিৰ্মাণ কৰিছোঁ আজি প্ৰায় দুবছৰীয়া পৰিকল্পনাৰে ঢেকিয়াজুলিৰ পৰা নিৰ্মাণ কৰা চলচ্চিত্ৰখনৰ কিছুদিন পূৰ্বে আমি সমগ্ৰ অসমতে বেনাৰ পোষ্টাৰ লগালোঁ আৰু ঢেকিয়াজুলিৰ পৰা নিৰ্মাণ কৰা হেতুকে আমি ঢেকিয়াজুলিৰো বিভিন্ন ঠাইত আমি বেনাৰ পোষ্টাৰ লগাইছিলোঁ চিনেমাখনৰ আৰু ঢেকিয়াজুলিৰ কেন্দ্ৰীয় ৰঙালী বিহুৰ সন্মুখত গেটৰ সন্মুখত কাষতে আমি চিনেমাখনৰ এখন ডাঙৰ বেনাৰ আমি লগাইছিলোঁ তেওঁলোকে আমাক খবৰ দিলে যে আপোনালোকৰ বেনাৰখন মানে কোনো পেলাই থোৱা হৈছে বুলি তেনেকৈ এটা খবৰ পালোঁ আমি গৈ পেলাই চাওঁ যে হয় আমি যিখন স্থানত বেনাৰখন লগাইছিলোঁ সেই জেগাত বেনাৰখন নাই বিহু কমিটিৰ সন্মুখৰ পৰা বিহু সন্মিলনীখনৰ সন্মুখৰ পৰা আচলতে কোনে আঁতৰাই পেলালে আঁতৰাই পেলাই সেই যি পৰিত্যক্ত ঠাইত নি পেলাই কোনে পেলাই থলে সেই বিচাৰটো আমাক লাগে ঢেকিয়াজুলিৰ পৰা কেইজনমান উদ্যমী যুৱকৰ সহযোগত ৰাইজৰ সহযোগত আমি ৰণ নামৰ এখন পূৰ্ণদৈৰ্ঘ্যৰ ছবি নিৰ্মাণ কৰিছিলোঁ আৰু য'ত অভিনয় কৰিছে অসমৰ এগৰাকী বলিষ্ঠ অভিনেতা পৰিচালক ব্ৰজেন বৰা আৰু জনপ্ৰিয় অভিনেতা ৰাগ অনিতম আৰু এটি গীতত কণ্ঠ নিগৰাইছিলে দীক্ষু আৰু কাকলি প্ৰিয়াই গতিকে সেই বেনাৰ সেই চিনেমাখনৰ বেনাৰ পোষ্টাৰ ইতিমধ্যে আমি অসমৰ বিভিন্ন জেগাত আমি প্ৰচাৰৰ কাৰণে আমি লগাইছিলোঁ আৰু যিহেতু আমি ঢেকিয়াজুলিৰ পৰা এই চিনেমাখন নিৰ্মাণ কৰিছিলোঁ আৰু সেই বেনাৰখন আচলতে আমি ঢেকিয়াজুলিৰ বিভিন্ন জেগাত আমি মাৰিছিলোঁ আৰু লগতে ঢেকিয়াজুলিৰ ৰঙালী বিহু কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ কাষত প্ৰৱেশদ্বাৰৰ মুখত আমি লগাইছিলোঁ আৰু আমি এনেই লগোৱা নাছিলোঁ কিন্তু সেই বিহুখনৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ কেইজনমান কাৰ্যকৰ্তাৰ তেওঁলোকৰ নিৰ্দেশমৰ্মে আমি লগাইছিলোঁ যাতে তেওঁলোকে কৈছিলে যে আপোনালোকে য'ত লগাবলৈ মন যায় তাতে লগাওক কিন্তু অতি দুৰ্ভাগ্যজনক কথা আমি যোৱা ৰাতি গৈ দেখা পালোঁ যে সেই ঠাইত সেই বেনাৰখন নাই তাৰ পৰা আঁতৰাই নিয়া হ'ল ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে ৰাগ অনিতম ব্ৰজেন বৰা আৰু কৰিশ্মা হাজৰিকাই লগতে ছবিখনত কণ্ঠ নিগৰাইছে দীক্ষু আৰু কাকলি প্ৰিয়াই ঢেকিয়াজুলিৰ পৰা নিৰ্মাণ কৰা হেতুকে অসমৰ বিভিন্ন ঠাইৰ লগতে ঢেকিয়াজুলিৰ বিহু সন্মিলনতো লগোৱা হৈছে চিনেমাখনৰ বেনাৰ কিন্তু গৃহভূমিতেই কৰা হ'ল চৰম দুৰৱস্থা এই নিকৃষ্ট কাণ্ডত দুখ প্ৰকাশ কৰিছে চিনেমাখনৰ প্ৰযোজক বিমলজ্যোতি নাথ আৰু পৰিচালক দিগন্ত শৰ্মাই ঢেকিয়াজুলিৰ পৰা দিগন্ত শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ